আৰম্ভ হল নতুন শিক্ষা বৰ্ষ। বজাৰত নাই NCERTৰ পাঠ্যপুথি। পুৰণা কিতাপকে ক্ৰয় কৰিছে একাংশ শিক্ষাৰ্থীয়ে। কিতাপ বিচাৰি নাপায় হাহাকাৰ শিক্ষাৰ্থী অভিভাৱকৰ। পাঠ্যপুথি নোহোৱাকৈ নতুন শিক্ষাবৰ্ষ আৰম্ভ কৰিলে CBSE। সমগ্ৰ দেশতে এতিয়া পাবলৈ নাই NCERTৰ কোনো পাঠ্যপুথি। বজাৰত কিতাপ বিচাৰি হাবাথুৰি খাইছে CBSEৰ অধীনৰ শিক্ষাৰ্থী তথা অভিভাৱকসকলে। সমগ্ৰ দেশৰ 995খন বিপৰীত পাঠ্যপুথি যোগানৰ দাবী NCERTৰ, কিন্তু পাবলৈ নাই ভূগোল, বিজ্ঞান, বুৰঞ্জীকে ধৰি অন্যান্য পাঠ্যপুথি। এই পৰিস্থিতি দেখা গৈছে গুৱাহাটীকে ধৰি অসমৰ প্ৰতিটো প্ৰান্তত। গুৱাহাটীৰ পাণবজাৰৰ কিতাপৰ দোকানত নাই NCERTৰ পাঠ্যপুথি। নিত সন্তানৰ বাবে পাঠ্যপুথি বিচাৰি দোকানে দোকানে ঘূৰিবলগীয়া হৈছে অভিভাৱকসকল। সেইটো আমি বহুত বিচাৰি বিচাৰি পোৱা নাই। আমি গণেশগুৰিটো বিচাৰি আছোঁ, তাতো পোৱা নাই। আজি ইয়াতে আহিছোঁ, কি নাহিব নেকি ধৰিব পৰা নাই। আমাৰ অসুবিধা হ'ব, হয় অসুবিধা হ'ব। অলৰেডি স্কুল আৰম্ভই হৈ গৈছে। সেইটোৱে আমি ইমান বিচাৰি ফুৰিছোঁ, এতিয়া পোৱা নাই। ল'ৰা ছোৱালীবিলাকৰ ওপৰত মানে বহুত এটা প্ৰেছাৰ হেৰি পৰেতো সিহঁতৰ। এতিয়া ক্লাছ নাইনৰে যদি এনেকুৱা অৱস্থা হয়, সিহঁতৰতো এটা প্ৰিপেৰেশ্যন কৰিব লাগিব। সেইটো বহুত মানে প্ৰব্লেম হৈছে আৰু, অসুবিধা আছে। এই সন্দৰ্ভত আমি জানিবলৈ কাষ চাপিছিলোঁ একাংশ কিতাপৰ ব্যৱসায়ীৰ। NCERTয়ে কিতাপ যোগান নধৰা বুলিয়েই জানিবলৈ দিলে ব্যৱসায়ীসকলে, যাৰ বাবে শিক্ষাৰ্থী অভিভাৱকক কিতাপ যোগান ধৰিব নোৱাৰি দুখ প্ৰকাশ কৰিছে ব্যৱসায়ীসকলে। খুলি গৈছে, কোনো কিতাপৰ চাপ্লাই নাই। মানুহবিলাক মানে গাৰ্জেনবিলাক ঘূৰি আছে, কোনো কিতাপটো নাপায়, নাই NCERT পায়, নাই সেৱাৰ পায়, চব কিতাপবিলাক চৰ্ট আছে। পাঠ্যপুথি যোগানৰ ক্ষেত্ৰত শিক্ষাবৰ্ষ আৰম্ভণি হোৱাৰ পূৰ্বেই ব্যৱস্থা ল'ব লাগিছিল NCERTয়ে। এই মন্তব্য পাণবজাৰৰ একাংশ কিতাপৰ ব্যৱসায়ীৰ। আমাৰ ফোনৰ ওপৰত ফোন আহি থাকে, দাদা ছায়েন্স কেতিয়া আহিব, ছিক্স অ' ছেভেনৰ ছায়েন্স কেতিয়া আহিব। আমি যেন তিনিটা দিব পাৰিছোঁ, চাৰিটা দিব পৰা নাই, তেনেকুৱা হৈছে ছাৰ হিচাপত। কিতাপটো আচলতে ষ্টকত নাই, কাৰণ মাজতে কিবা ছাৰ্ভাৰ ডাউন কাৰণে হেৰি ট্ৰেঞ্জেকশ্যনটো বন্ধ হৈ আছে, কিতাপ দিয়াটো বন্ধ হৈ আছে। গতিকে আমিও কিতাপ দিব পৰা নাই। বজাৰত ভূগোল, বুৰঞ্জী, ৰাজনীতি বিষয়ৰ পাঠ্যপুথি নাথাকিলেও একাংশ দোকানত বিক্ৰী হৈছে সমাজ বিজ্ঞানৰ গাইডবুক। এই গাইডবুক ক্ৰয় কৰিলে গ্ৰাহকে লগতে কিনিব লাগিব ভূগোল, বুৰঞ্জী, ৰাজনীতি বিষয়ৰ পাঠ্যপুথি। গুৱাহাটীৰ একাংশ বজাৰত গাইডবুকৰ সৈতে উপলব্ধ সেইসমূহ বিষয়ৰ কিতাপ। একেদৰে একাংশ দোকানত পোৱা গৈছে পুৰণি বৰ্ষৰ ছেকেণ্ড হেণ্ড পাঠ্যপুথি। এনেকৈ এতিয়া CBSEৰ শিক্ষাৰ্থীয়ে NCERTৰ পাঠ্যপুথি নোপোৱাকৈয়ে আৰম্ভ কৰিছে 2023-24ৰ শিক্ষাবৰ্ষ। নিউজ ডেস্ক ৰিপৰ্ট, DY365।